হাই ফ্ৰেণ্ডছ, মই গীতিকা, গীতিকা চুকে চেনেলত সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ আৰু এটা নতুন ভিডিঅ'। যদিহে ভিডিঅ'টো চাই ভাল পায়, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো দবাই থ'ব যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাব পাৰে। আৰু সকলোকে স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা জনাইছিলোঁ। আজিৰ দিনটো আমি কি কি কৰোঁ তাকে দেখাম আৰু, অলপ অলপ দেখাম আৰু, অকণমান দেখাই যাম আৰু। এয়া আমাৰ ছোৱালীজনী, এয়া আমাৰ ছোৱালী, অকণমান সজাই পৰাই ৰেডি কৰিছোঁ। জাকৈ খালৈ দি মাছ মাৰিব যাব আমাৰ ছোৱালীজনীয়ে। এতিয়া মাছ ধৰিবলৈ ৰেডি হৈছে আৰু ধুনীয়াকৈ মাছ ধৰিব। এতিয়া বামতে মাছ ধৰি হৈ গ'ল, দুখনমান ফটো মাৰিলোঁ আৰু ইয়াৰ ভিতৰলৈ সোমাই আহিছে। গৰমো লাগিছে যিহেতু বাহিৰত বহুত ৰ'দ দি আছে। তো এয়াই আমি টাইম পাছ কৰিছোঁ আৰু ছোৱালীৰ লগতে অকণমান ফটো শ্বুট কৰিলোঁ, ষ্টাইল কৰাই মেলি। তাৰ লাষ্টত খং উঠি গৈছেগৈ গৰমত, মানে সেয়া চিঞৰি দিছেগৈ। সেইবোৰে কৰি আছিলোঁ আৰু আজি। আৰু এতিয়া লাহেকৈ ভাতলৈ আছে। দিনৰ সাজত আছে এয়া দাইল, পিয়ালি পালেং দিয়া দাইল, এয়া মাংস, এয়া কচু খৰিচা বুট, আৰু এয়া বাঁহৰ গাজ, আলু বুটৰ ভাজি, ভেন্দি ভাজি, চাটনি নৰসিংহৰ, আৰু এয়া আলু, ভাত কেৰেলা, কণী পিটিকা, কচু পিটিকা, এয়া আছে চালাড। আজি দিনৰ সাজত ইমানেই। আমি এতিয়া গধূলি পুপু যাবলৈ ওলাইছোঁ। পুপু যাওঁ, পুপু যাওঁ, এতিয়া পুপু যাওঁ। নোপোৱা নেকি? এয়া আমি অলপ ওলাই আহিছোঁ 15 আগষ্ট বুলি আৰু বহুত দিন ঘৰতো সোমাই থকা গৈছিলে, সেইকাৰণে অলপ ওলাই আহিলোঁ। এয়া হৈছে গণেশ মন্দিৰ, দেখিছে নহয়। আমি ভিতৰলৈ নাযাওঁ, এনেই বাহিৰৰ পৰাই দেখাইছোঁ আৰু। আৰু এয়াই 15 আগষ্ট বুলি ডেকৰেশ্যন ইমান ধুনীয়াকৈ সজাই থৈছে, দেখিয়ে ভাল লাগিছে নহয় জানো। আৰু এতিয়া আমি আৰু এনেই ঘূৰি ফুৰিছোঁ ৰাস্তাই ৰাস্তাই, আৰু একাপ চাহ খাই লওঁ বুলি ইয়াত সোমাইছোঁ, চাহ খাই লওঁ। চাহ খালোঁ, খাই বৈ আমি আহিছোঁ অকণমান কিবা কিবি বজাৰ কৰিবৰ কাৰণে, আৰু বেবী কাপোৰ অলপ কিনিলোঁ। আৰু আমি এতিয়া আহি আহি ঘৰ পাই গ'লোহি। আমি আজি শ্বপিং কৰিলোঁ, অকণমান চাহ খালোঁ, শ্বুটিঙত আহি পালোঁ। মুডটো বেয়া আৰু, অকণ ফুৰিব লাগিছিল আৰু, হয় নাই? মুডটো বেয়া হৈ আছে। প্ৰসাদ আইতাই নামঘৰলৈ গৈছিলে, নাম আছিলে বোলে ক'ৰবাত, প্ৰসাদ আনিছে আৰু অলপ খিচিৰি আনিছিলে, ইয়াত লৈ লৈছোঁ বাতিত খাবৰ কাৰণে খিচিৰি। কি কৈ থা, নাইটি এটা কিনিলোঁ, এটাহে কিনিলোঁ কাৰণ যোৱা বছৰ কেইটা আছে, আৰু লগতে বেবী কাপোৰো কেইযোৰমান কিনি আনিলোঁ, দেখিছে নহয়, কাৰণ সময় যিহেতু নাই আৰু বেছি হাতত, এয়া কিবা কিবি বজাৰ, এইকেইটা ক্ৰীম, এইবোৰে কিবা কিবি কিনিলোঁ আৰু আজি। এয়া ৰাতি ভাত পানী খাই বৈ উঠি আমাৰ ছোৱালীয়ে অকণমান মোবাইলত বিজি হৈ আছে, কিনো কৰিছে তাইহে জানে, আৰু বাপেকৰ মোবাইলটো লৈ ধুমধাম কিবা কিবি কৰি আছে, সেয়া দেখিছে নহয়, দুষ্টামি কৰি আছে। আজি এয়াই কিবা কিবি কিনিলোঁ, এনেই ওলাই গৈছিলোঁ 15 আগষ্ট বুলি। আজি ৰাতি সাজ খাই বৈ হ'ল, চিম্পুল আজি ৰাতি সাজ, কাৰণ দিনৰে কিবা কিবি বহুতখিনি আছিলেই, সেইবাবে তেনে চিম্পুল কৰি থৈ দিছোঁ এতিয়া। আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ, আৰু এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাই আছোঁ। তেতিয়ালৈকে বাই বাই। আৰু যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই,
সাবস্ক্রাইব কৰি থব কাষত থকা বেল আইকনটো দবাই থব যাতে মই দিয়া ভিডিওবিলাকৰ নোটিফিকেশন আপোনালোকে পোনপ্ৰথমে পাব পাৰে যদিহে ভাল লাগে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এয়া আমি হামু দিব লৈছো আৰু তো আজিলৈকে আহোঁ বাই বাই গুড নাইট